শুভেচ্ছা জনালো হ'বনে নাই বৰপথাৰ সমাজো হ'ব ঠিক আছে এইবাৰ আৰু ভাল কৰি হ'ব ঠিক আছে আজি আপোনালোক সকলোৱে জানে যে নিৰ্বাচনৰ বতৰ অহা ঊনৈশ তাৰিখে আমি লোকসভা নিৰ্বাচনত ভোট দিম আগতে সৰুপথাৰ সমষ্টি নাম আছিলে কলিয়াবৰ লোকসভা এইবাৰ সমষ্টিৰ অলপ পৰিৱৰ্তন হ'ল আৰু আমাৰ কলিয়াবৰ লোকসভা সমষ্টিৰ নাম হ'ল কাজিৰঙা আৰু প্ৰথমবাৰ আমি কাজিৰঙা সমষ্টিৰ বাবে ভোটদান কৰিম সৰু পথাৰত মই কামাখ্যা বচা তাছা কিয় ভোট দিব লাগে বহুত বেশি কোর প্রয়োজন নাই কারণ কংগ্রেস দলের যার্থী এইবার এমপিত উঠিছে আগতে সরুপথারের এমএলএ আসিল আর সরপথারত এটা কি কাম হয়েছিল আপনাদের জানে রবীন্দনা তিরকি সরুপথার সমষ্টিত একোৱে কাম যি যদি য পথারত কাম করব মাত্র এটা সমিত দশটা সমিতা কাম করব আপনাদের নিজে ভাবকছি হয়নি নয় যদি মেট্রিকে পাস করবা নেই মানে ইউনিভার্সিটিত হয় আজি আপনাদের কি তিনি বছৰ হোৱাই নাই এই তিনি বছৰত আমাৰ সৰু পথাৰ সমষ্টিত কিমান পৰিৱৰ্তন হ'ল যোৱাবাৰ মই যেতিয়া ইয়াত আহিছিলো হেলিকপ্তাৰত আহিলে মই মানুহক হেণ্ডচেক কৰোঁ মোক চবেই কৈছিল দাদা আমাৰ ইয়াত মোবাইলৰ টাৱাৰ নচলে তেতিয়া মই কৈছিলোঁ যে অসম নাগালেণ্ড ফৰেষ্ট হ'লেও আমি মোবাইল টাৱাৰ লগাই দিম আজিতো মোবাইল টাৱাৰ লাগি গ'ল সৰু পথাৰত লাগি গ'ল নে নাই আজি আপোনালোকে চিন্তা কৰক আমাৰ সৰু পথাৰ সমষ্টিত কম দিনৰ ভিতৰতে কিমান কাম হ'ল আমাৰ ধনশিৰি মহকুমাৰ চিভিল হস্পিটেল উদ্বোধন হ'ল সতী সাধনী বিশ্ববিদ্যালয় হ'ল লাভলীনা ক্ৰীড়া প্ৰকল্পৰ কাম চলি আছে ৰামধেনু মুকলি মঞ্চ সাধনী পাৰ্ক চুকাফা পাৰ্ক বৰপথাৰ সৰু পথাৰ নগৰৰ ৰাস্তা ইমান ধুনীয়া ডিভাইডাৰ হৈ গ'ল কুশল কোঁৱৰ ইণ্ডোৰ ষ্টেডিয়াম আজি আপোনাৰ এক প্ৰকাৰ ক'ব গ'লে বৰপথাৰ উৰিয়ামঘাটৰ ৰাস্তাও কমপ্লিট হৈ গ'ল আজিকালি গাঁওবুঢ়াইও পাৰিতোষিক পোৱা আৰম্ভ হল গোটেইবিলাক কাম আজি কম দিনৰ ভিতৰতে আৰম্ভ হল এতিয়া আমি নতুনকৈ বহুতকেইটা কাম হাতত লৈছো বিশেষকৈ সৰু পথাৰ আৰু বোকাজান ৰাস্তাটো আমি অসম মালা আঁচনিৰ অধীনত নতুনকৈ বনাবৰ বাবে সিদ্ধান্ত লৈছোঁ সৰু পথাৰ আৰু বোকাজানৰ ৰাস্তাটো বৰপথাৰ উৰিয়ামঘাট হৈ গ'ল আৰু ভগৱানে যদি আমাক শক্তি দিয়ে আপোনালোকে আশীৰ্বাদ দিয়ে বৰপথাৰ আৰু গোলাঘাটৰ ৰাস্তাটো অসম মালা আঁচনিৰ অধীনত আমি ধুনীয়াকৈ বনাবৰ বাবেও আমি সিদ্ধান্ত লৈছো বৰপথাৰৰ পৰা গোলাঘাটো যাব পাৰিব সৰু পথাৰ বৰপথাৰ বোকাজান ৰাস্তাও হ'ল আৰু এইবাৰ আমি অসম মালা আঁচনিৰ অধীনত আমাৰ এই বোকাজান পদ হৈ যোৱাৰ লগে লগে আমি বৰপথাৰৰ পৰা গোলাঘাটৰ নেক্সট ফেজটো আমি হাতত ল'ম সৰু পথাৰত আগতে ৰাস্তা ঘাট নাছিলেই মইতো ধেমালিতে কৈছিলো যে আটাইতকৈ ভেঞ্চাৰ সমষ্টিটো সৰু পথাৰ আছিল ৰাস্তা ঘাট একো নাছিল আৰু আজি বিশ্বজিত ফুকনৰ নেতৃত্বত অসমৰ আটাইতকৈ ভাল সমষ্টিটো সৰু পথাৰ সমষ্টি হবলৈ গতি কৰিছে মই ঠিকে কৈছো নে নাই কওক আপোনালোকে কৈছোনে নাই কাম কৰি আছে নে নাই এতিয়া এম এল এও যদি বিজেপি হয় এম পিও যদি বিজেপি হয় গাড়ীখনত এটা ইঞ্জিনৰ জেগাত দুটা দুটা ইঞ্জিন লাগি যাব হয়নে দিছপুৰৰ পৰা বিশ্বজিত ফুকনে আনিব আৰু দিল্লীৰ পৰা কামাখ্যা তাছাই আনিব দিল্লীতো বিজেপি দিছপুৰতো বিজেপি কাজিৰঙাৰ এম পিও বিজেপি সৰু পথাৰৰ এম এল এও বিজেপি ডাবল ইঞ্জিন নহয় চাৰিটা চাৰিটা ইঞ্জিনে সৰু পথাৰৰ কাৰণে কাম কৰিব হয়নে নহয় সেইকাৰণে ৰাইজ পদুমৰ ছবিত আমি ভোট দিব লাগিব আৰু কামাখ্যা প্ৰসাদ তাছাক বহুত ভোটত আমি বিজয়ী কৰিব লাগিব পাৰিম নে নোৱাৰিম চব ৰেডি আছোতো বিশ্বজিত তুমি কিমান ভোটত জিকিছিলা বিশ্বজিৎ ফুকন জিকিছিলে চল্লিশ হাজাৰ ভোটত আৰু এইবাৰ পুৰণা সৰু পথাৰ সমষ্টি মৰঙিকে ধৰি আমি জিকিব লাগিব এক লাখ ভোটত হ'বনে নাই হ'ব একদম এতিয়া সঁচাই ভাত পানী নোখোৱাকৈ আহিছেনে একদম সঁচা নে আচ্ছা এটা কথা কওকচোন আপোনালোকৰ ৰেচন কাৰ্ড কাৰ কাৰ ঘৰত আছে বাইদেউহঁতৰ ঘৰত নাই ৰেচন কাৰ্ড হাত ডাঙক আকৌ অ অলপ ভাতটো নোখোৱাটোতো অলপটো ৰিজাল্ট পাব লাগিব নহয় হয় নে নহয় আচ্ছা এতিয়া অৰুণোদয় কোনে কোনে পোৱা নাই হাত ডাঙক আৰে নোপোৱা বিলাকে হাত উঠাওক চবে উঠাই দিলে পুৱাখিনিয়ে নামাই দিয়ক হাতটো অ মই জানো অলপ চলপেতো পাইছে আচ্ছা ইমানে অৰুণোদয় পোৱা নাই আচ্ছা মই এতিয়া নতুনকৈ হাত উঠাম হাতটো নামাওক যাৰ ঘৰত ৰেচন কাৰ্ড আছে কিন্তু অৰুণোদয় নাই তেওঁলোকে হাত উঠক ৰেচন কাৰ্ড আছে কিন্তু অৰুণোদয় নাই ঠিক আছে এতিয়া হাতটো নামাওক ভোকটো পলাব লাগিবতো নহলে ঘৰত গৈ সুধিব নহয় মিটিঙত গলি কি লৈ আহিলি বুলি হয়নে নহয় সুধিব নে নাই ৰাস্তাটোতো চবেই খোজ কাঢ়িব ময়ো খোজ কাঢ়িম কিন্তু ঘৰৰ কাৰণেওতো কিবা এটা লাগিব এইবাৰ মই এটা কথা ভাবিছো যে মানুহৰ মাজত গলে কয় ছাৰ অৰুণোদয়টো দিব এতিয়া কাক দিম কেনেকে দিম চিলেকশ্যন কৰি থাকোতে বহুত সময় লাগি যায় সেইকাৰণে এইবাৰ মই সিদ্ধান্ত লৈছো যে যাৰ যাৰ ঘৰত ৰেচন কাৰ্ড আছে সেই ঘৰত এটা অৰুণোদয় দি দিম বুজি পালেনে নাই কথাটো যদি ৰেচন কাৰ্ডখন আছে তেতিয়াহ'লে দহ তাৰিখে অৰুণোদয় সোমাই যাব যদি ৰেচন কাৰ্ড নাই বায়মেট্ৰিক টায়মেট্ৰিক দুই এটা ব্লগ হৈ আছে সেইকেইটাক ৰেচন কাৰ্ড দি পেলাই আকৌ অৰুণোদয় দিব লাগিব বুজি পালেনে এতিয়া তাৰ কাৰণে মইতো নাজানো কোনে কোনে অৰুণোদয় পোৱা নাই হাতটোহে উঠালো কিন্তু এতিয়া মই বিশ্বজিত ফুকনৰ হাতত এখন ফৰ্ম দিছো আপোনালোকৰ বুথে বুথে যাব আৰু যাৰ যাৰ ঘৰত ৰেচন কাৰ্ড আছে কিন্তু অৰুণোদয় পোৱা নাই আপোনালোকে নাম কেইটা লিখি মোলৈকে পঠাই দিব হ'বতো ইমানখিনি কষ্ট কৰিব পাৰিবনে নোৱাৰে এতিয়া সকলোৱে অৰুণোদয় পালে ভাত পানী নোখোৱাকৈ মিটিঙৰ পৰা গলেওতো অলপ কষ্ট কৰিব পাৰিম না পাৰিম নে নোৱাৰিম পাৰিমতো ঠিক আছে তেতিয়াহ'লে একেবাৰে শুনি থাকিব মই আৰু কেইটামান কৈ যাম হ'ব হ'ব ঠিক আছে এতিয়া ছাব্বিছ চনৰ ইলেকশ্যনত যেতিয়া মই চৰি একৈশ যেতিয়া ইলেকশ্যনত মই আহিছিলো তেতিয়া মই কৈছিলো ৰেচন কাৰ্ড কাৰ কাৰ নাই হাত উঠোৱা মানুহৰ সংখ্যা বহুত আছিল কিন্তু আজি আমি ৰেচন কাৰ্ড কাৰ কাৰ বুলি ক'লে চবেই হাত উঠাই হয়নে গতিকে মোৰ মনত ইচ্ছা আছে যেনেকে অৰুণোদয় কাৰ কাৰ আছে ইমানেই হাত উঠিব লাগিব বুজি পালেনে আৰু ছাব্বিশলৈকে ৰখিলে দিগদাৰ হব বিশ্বজিতে মোক গালি দিব এইটো পঁচিছতে শেষ কৰি দিম ঠিক আছে সোনকালে কৰি দিম যাতে ছাব্বিছলৈকে অলপ ভাল কৰি অৰুণোদয় পাই আমাৰ মনটো ভাল লাগি থাকে এতিয়া ৰেচন কাৰ্ড পালে কি লাভ হয় ৰেচন কাৰ্ড পালে এতিয়া আমি ৰেচন কাৰ্ডো পালো ৰেচন কাৰ্ড পালে আমি অৰুণোদয়ো পালো ৰেচন কাৰ্ড পালে আমি আয়ুষ্মান ভাৰত আয়ুস্মান অসমৰ কাৰ্ডো পালো এতিয়া আপোনালোকে চাওক আগতে বেমাৰ হ'লে মানুহৰ চিন্তা লাগিছিল এতিয়া বেমাৰ হ'লে হস্পিটেলত গ'লে ডাক্তৰে সোধে যে ৰেচন কাৰ্ডখন আছেনে নাই যদি ৰেচন কাৰ্ড আছে আয়ুস্মান ভাৰতৰ কাৰ্ড বনি যাব পাঁচ লাখ টকালৈকে ট্ৰিটমেণ্ট বিনামূলীয়া ৰেচন কাৰ্ডখন থাকিলে উজলা গেছো পায় আৰু উজলা গেছ পোৱাৰ লগে লগে বজাৰতকৈ গেছৰ দাম তিনিশ টকা কমত পায় আৰু ৰেচন কাৰ্ডখন থাকিলে ঘৰত পাঁচ কেজি চাউলো পায় বিনা পইচাত এতিয়া আপোনালোকে এটা কথা চিন্তা কৰক কিয় বাইদেউ কাৰোবাৰ দুখ পালে নেকি হাপ কি ওলাইছে দে একো নকৰে দে ধুনীয়াকৈ হাপ কিয় ওলালে এইটো মহাদেৱৰ বস্তু আশীৰ্বাদ দিলে আৰু কামাখ্যাত আছাক জিকিবই জিকিব একো নকৰে একো নকৰে মা এইটো সৰু তেজপিয়া নহলে ঢোঁৰা সাপ হব আৰু দে এতিয়া এইফালে নাই ন মোৰতো শুনি থাকক সেইফালে সিহঁতি চম্ভালি থাকিব এতিয়া মই এটা নতুন কথা কব খুজিছো যিটো আপোনালোকে ভাল কৰি শুনিব এইটো চিৰিয়াছ কথা আজিকালি আমাৰ ঘৰত এজন উপাৰ্জনকাৰী মানুহ থাকে দাদা হ'ব পাৰে মা হ'ব পাৰে দেউতা হ'ব পাৰে যেতিয়া ভগৱানে নকৰক সেই মানুহজনৰ যদি মৃত্যু হয় তেতিয়া আগতে কি আছিলে যে ঘৰত কিবা এটা টকা হ'লেও সাঁচি থৈ গৈছিলে এতিয়া যদি আমি অলপমান কোনোবাই গৈ চাই দিয়কচোন আমাৰ কোনোবা কাৰ্যকৰ্তা এজনে গৈ দে খালি সাপটোক নামাৰিবি দেই ওলাই যাব নিজে নিজে বস্তা এটা দি বা কাপোৰ দি ধৰিব লাগে নাই নাই গল গল ঠিক আছে দে শান্তি আশীৰ্বাদ দি গল আৰু আচ্ছা এতিয়া আপোনালোকে শুনক ভাল কৰি মই এটা ডাঙৰ আপোনালোকক কথা এটা কব খুজিছো আমাৰ যিমানৰ ঘৰত এজন মূল উপাৰ্জনকাৰী ব্যক্তি থাকে সেই ব্যক্তিজনৰ যদি মৃত্যু হয় ভগৱানে নকৰক মানুহজনে ধাৰ থৈ গ'ল বেংকত লোন থৈ গ'ল পিছত ঘৰত আহি জীয়াই থকা মানুহখিনিৰ ওপৰত বেংকৰো ন'টিছ আহে ঘৰৰো নটিছ আহে জীয়াই থকা মানুহখিনিৰ কষ্ট আৰু বাঢ়ি যায় গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথাৰ ষ্টীল দেখিনো মহ ভণ্টি মাধৱ পোল তোমাৰে কাৰণেহে মন বিয়া ভণ্টি মাধৱ পু তোমাৰে কাৰণেহে মন বিয়াটো গছৰি তলে ভাৰতৰ গৌৰৱ

দুটা সমিতিৰ বিষয়বীয়া আছে আমি তেখেতসকল জানিব চেষ্টা কৰিম যিহেতু আপোনালোকে যি সম্পদ উন্মোচন কৰিছে কেইদিনমান আৰু ইয়াত কেনেধৰণে জনাইছে বিহু হ'ল শৈক্যৰ প্ৰতীক শান্তিৰ প্ৰতীক বিহুৰ যোগেদি আমি গোটেই জাতীয় জনগোষ্ঠী একত্ৰিত হৈ থাকোঁ এই বিহুৰ জৰিয়তে নৱপ্ৰজন্মক আমি বিহুৰ কাৰিকৰী যিবিলাক শিক্ষা সেইখিনি দিয়াৰ উপৰিও আমি এওঁলোকক আগুৱাই লৈ যাম বিহুটো এটা হাবুঙৰ লগত সাধনী পাৰ্ক হ'ল চুকাফা পাৰ্ক হ'ল কলেজ হ'ল আদি হস্পিটেল হ'ল অসম মালাৰ ৰাস্তা হ'ল আৰু তাৰ লগত এতিয়া আমি কি পাম ঘৰে ঘৰে অৰুণোদয় পাম ঘৰে ঘৰে আমাৰ চৰকাৰী খৰচত ইঞ্চুৰেঞ্চ পাম আৰু লাখপতি বাইদেউসকলৰ বেংক একাউণ্টত দহ হাজাৰকৈ টকাও আমি সোমাবলৈ পাম এতিয়া অলপ ভোকটো পলাইছেনে নাই পলাইছে না এতিয়া পলাইছে আজি ভুৱা আজি ভাত নোখোৱাকৈ অহাৰ পিছত লাভ হৈছে নে নাই আৰু এটা কথা কব খুজিছো এইখিনিতো মই মুখ্যমন্ত্ৰী হিচাপে কলো এতিয়া মই মামা হিচাপে নতুন কথা এটা কম এতিয়া মেট্ৰিকৰ ৰিজাল্ট দিব কোন তাৰিখে দিব ঊনৈশ বিশ একৈশ তাৰিখ মানে মেট্ৰিকৰ ৰিজাল্ট দিব ঠিক আছে অংকৰ প্ৰশ্নখন টান আহা বুলি কৈছিল তথাপিতো পাছ কৰিব কোনো চিন্তা কৰিবলগীয়া নাই এতিয়া আপোনালোকে চাওক যিমান ছোৱালীয়ে মেট্ৰিক পাছ কৰিব চবটো কলেজত নাযাব ঘৰত টকা পইচাৰ অসুবিধা আছে এইবাৰ আমি বিনামূলীয়া নামভৰ্তিও কৰি দিম আৰু কলেজত যোৱা ছোৱালীজনীৰ বেংক একাউণ্টতো মামাই দহ হাজাৰ টকা সোমাই দিব আৰু যিজনী ছোৱালী ডিগ্ৰীত নাম লগাব তাইক চাৰে বাৰ হাজার টকা সোমাই দিম আৰু যোনে বিশ্ববিদ্যালয়ত পঢ়িব সেই ছোৱালীজনীক পঁচিছ হাজার টকা আমি একাউণ্টত দি মানে কি হব ছোৱালীৰ পঢ়াৰ দায়িত্ব মামাই লব লৰাৰ পঢ়াৰ দায়িত্ব দেউতাক মাকে লব হব নে লৰাটো মে লব লাগিব মই আকৌ লৰাকেইটাৰ পুলিচ চাকৰি দায়িত্বটোহে লৈ আছিলো যে জুলাইত দৌৰক বুলি সিহঁতি হয় নে নহয় কি বঁটা কি কৈ আছ তহঁতক দিব লাগিব তহঁতক বুলেটে দিব লাগিব ছোৱালীক স্কুটি দি তোক বুলেট দিব লাগিব ৰ তাতে আকৌ বুলেট দিলে পিছত ছোৱালীহে উঠাবি মা দেউতাকতো নুঠা যি যি লৰাই কবি যে আমাৰ বুলেটৰ পিছত আমাৰ মা উঠিব সি বুলেট পাব কিন্তু কোনে উঠাব মাক উঠাব নেকি হা উঠাব তেনেকৈ আছ আজিয়ে উঠাম বুলি কলে ছোৱালী আজিয়ে এৰি দিব গৈ পেলাই তহঁতৰ এতিয়া এইবাৰ আমি এই আঁচনিটোৰ নাম দিছো নিযুত মইনা তাৰমানে দহ এক নিযুত মানে দহ লাখ দশ লাখ ছালীক পড়ার খরচ এইবার সরকারে দিব দশ লাখ ছালি পড়ার খরচ সরকারে দিব আপনালকে চিন্তা করতে কিমান সরকার আল অরুণোদয় আসনি আগতেও করবিল কোনেও নকৰিলে লাখপতি বাইদর কামটো আগত হব পেহেন কোনেও নকৰিলে আৰু ৰাখপতি বাইদেউ আকৌ মনত ৰাখিব দহ হাজাৰ নহয় দেই মই পিছত আৰু পঁচিছ হাজাৰ টকা দিম প্ৰথমতে দহ পিছত আৰু পঁচিছ পাব তাৰমানে ৰাখপতি বনাইহে দিম হাণ্ড্ৰেড পাৰ্চেণ্ট বনি বই লাগিব হ'ব আজি আমাৰ চৰকাৰৰ দিনত বাগিচাৰ মজুৰি বাঢ়িলে এক লাখ ল'ৰা ছোৱালীয়ে চৰকাৰী চাকৰি পালে আগতে দালালক টকা নিদিলে চাকৰিয়ে নহ'লে এতিয়া মই হেলিকপ্টার আছে মোক স্যার মামা দাদা পুলিশের ইন্টারভিউ জুলাই সবে ফুটি পায় কান জানে টাকা দিবেন টাকা কই চাকরি পাম আমি হয় না নয় আজিকালি চাকরি দিলে টাকা সাকরি কানে টাকা দিব লাগে নেকি লাগে লাগে প্রথম বার সরকারি সাকরি আমি বিনামূল্যা করিছো কোনো টকা পইচা দিব নালাগে আজি ৰেচন কাৰ্ড ঘৰে ঘৰে বিচাৰি বিচাৰি আমি ৰেচন কাৰ্ড দিছো সেইকাৰণে চবেই হাত উঠাইছে আজি এনেকে অৰুণোদয়ো হব এনেকে ইঞ্চুৰেঞ্চো পাম আৰু এনেকে ছোৱালীয়ে পঢ়াৰ খৰচো পাব লাখপতি বাইদেউৰ একাউণ্টতো পইচা জমা হ'ব এইটো মোদীৰ গেৰেণ্টি আৰু এই কথাটোকে মই আপোনালোকক ক'ব খুজিছো আজি কৃষকসকলে বছৰত ছহেজাৰ টকা কৃষক সন্মান নিধিৰ পৰা পায় আগতে বেমাৰ হলে কিমান চিন্তা এতিয়া পাঁচ লাখ টকালৈকে আমি চিন্তা কৰিব নালাগে গোলাঘাটত মেডিকেল কলেজ হৈ আছে আমাৰ আৰু বহুত সুবিধা হ'ব শ্ৰদ্ধাৰ ৰাইজ মোৰ আৰু এটা মনত ইচ্ছা আছে যে আমাৰ টেঙনি আৰু চুঙাজানৰ মাজত যিটো ৰে'ল ক্ৰচিং আছে তাতে এখন ফ্লাইঅভাৰ বনোৱা এখন উৰণীয়া সেতু বনোৱা আমাৰ ইয়াৰে ন খুঁটি ৰাস্তাটো আমি বনাব লাগিব আৰু সৰু পথাৰ এই মহকুমাত সৰু পথাৰ সমষ্টিত আৰু সৰু পথাৰ গোলাঘাটৰ পৰা আহোতে সৰু পথাৰ ৰেলৱে ব্ৰিজৰ ওপৰতো আমি এখন ফ্লাইঅভাৰ কৰিম উৰণীয়া খেত কৰিম আপোনালোকে মোক বিচৰাই নাই মই নিজে কৰিম বুলি কৈ আছো তাৰমানে সৰু পথাৰ ৰাইজক মই কিমান ভাল পাওঁ আপোনালোকে চিন্তা কৰক আকৌ ভাল পাওঁ বুলি ক'লে নহ'ব দেই অহাবাৰ আহিলে পিঠা পনা খুৱাব লাগিব চবে সিদিনাখন শ্যাম গাঁৱত বহুত পিঠা পনা খুৱাইছে অহাবাৰ আকৌ আহিলে বেলেগ এখন গাঁৱত থাকিম তাতো পিঠা পনা খুৱাব ঠিক আছে বহুত দেৰি আমনি নকৰো আমাৰ ঘৰত যাব লাগিব ভাত পানীও খাব লাগিব এটা কথা মই সকলোকে অনুৰোধ কৰিম যে সৰু পথাৰৰ ৰাইজে এইবাৰ যাতে এক লাখ ভোটত কামাখ্যা প্ৰসাদ তাছাক জিকাব লাগিব জিকাবনে নাই কওক জিকাবনে নাই কওক সকলোকে জিকাবতো জিকালে আৰু মোৰ পিঠা খোৱা যেন লাগি থাকিব আৰু যে মই পিঠা খালো আৰু হ'বনে নাই হ'ব চবফালে হব ঠিক আছে তেতিয়াহ'লে আমি কামাখ্যা তাছাক জিকাম কিন্তু আমাৰ মেইন উদ্দেশ্যটো হল নৰেন্দ্ৰ মোদীক ভাৰতৰ আকৌ এবাৰ প্ৰধানমন্ত্ৰী আমি পাতিব লাগিব পাতিব লাগিবনে নাই নৰেন্দ্ৰ মোদীক প্ৰধানমন্ত্ৰী মোদী হে মুমকে আজি মই যিমান কথা কলো কাৰ সাহসত কৈ আছো নৰেন্দ্ৰ মোদীৰ সাহসত কৈ আছো যে মোদী আকৌ প্ৰধানমন্ত্ৰী হব আৰু মোদীৰ সাহসত আমি সকলোৰে বাবে কাম কৰিম সেইকাৰণে আমি সকলোৱে পুনৰ এবাৰ সংকল্পবদ্ধ হৈছো যে আমি বিজেপিক ভোট দিম কামাখ্যাত আছাক জিকাম আৰু নৰেন্দ্ৰ মোদীক ভাৰতৰ প্ৰধানমন্ত্ৰী কৰিম মই বিশেষ দীঘলীয়া নকৰো মোৰ লগত সকলোৱে এবাৰ কব ভাৰত মাতা কি ভাৰত মাতা কি নৰেন্দ্ৰ মোদী নৰেন্দ্ৰ মোদী কামাখ্যা প্ৰসাদ তাছা কামাখ্যা প্ৰসাদ তাছা বি জে পি বি জে পি এ জি পি এ জি পি বিশ্বজিত ফুকন বিশ্বজিত ফুকন বহুত বহুত ধন্যবাদ আজি আমাৰ মাজত প্ৰমোদ বড়ো ডাঙৰীয়াও আহিছে আপোনালোকে তেখেতৰ কাৰণেও এটা জয় গান প্ৰমোদ বড়ো প্ৰমোদ বড়ো কেন্দ্ৰীয় মন্ত্ৰী প্ৰাক্তন কেন্দ্ৰীয় মন্ত্ৰী বীৰেণ বৈশ্য ডাঙৰীয়াও আমাৰ মাজত আছে বীৰেণ বৈশ্য বহুত বহুত ধন্যবাদ সকলোকে সকলোকে আকৌ এবাৰ মোৰ বহুত বহুত মৰম আৰু শুভেচ্ছা জনালো বিহুৰ শুভেচ্ছা জনালো ধন্যবাদ জয় হিন্দ বন্দে মাতৰং আৰু সেয়া সৰু পথাৰত মুখ্যমন্ত্ৰীগৰাকীৰ নিৰ্বাচনী প্ৰচাৰ আৰু বিশেষকৈ একেধৰণেৰে আচলতে মহিলাসকলক উদ্দেশ্যে যিধৰণে মহিলাসকলৰ মাজলৈ গৈ অৰুণোদয় আঁচনিৰ পৰা আৰম্ভ কৰি যেনেধৰণে সহায় কৰিব পাৰি গতিকে সেই গোটেইখিনি কথা সামৰি ইতিমধ্যে কোৱা হৈছে যাতে মহিলাসকলক বিশেষভাৱে সেইখিনি তেনেধৰণে আকৰ্ষিত কৰিব পাৰি বিভিন্ন আঁচনিৰ দ্বাৰা আৰু সেই এটা পন্থা লোৱা দেখিবলৈ পোৱা গৈছে আৰু অহাবাৰ আহি আকৌ কেনেধৰণে মন ভুলাব পাৰি মুখ্যমন্ত্ৰীগৰাকীয়ে নিজেই কৈছে গতিকে এনেধৰণে আজি নিৰ্বাচনী প্ৰচাৰ So that's like I say.